नमस्कार विशेष विषय एटा दृष्टिगोचर हुआत केटामान कथा कब विचारिछो आमार जितु 17 नम्बर जितु राष्ट्रीय घाईपथ आछे मय जेतु सयगाउत थाकु गतिके घाईपथ तो आमार माझेरे गैछे एटा सुन्दर रास्ता दुई पारे बृहत आकारर गसेरे भरपूर मनटो भाल लागि जाय देखिले आरु एइ गसबिलाके कि धरणे आमाक सहाय करि आछे कथा कब कवार प्रयोजन ना आज जी ग्लोबल वार्मिंग जी अवस्था तक गस एजोपा बृहत गसे के सहये सकुए जाने और आज आज कईदिन मान मैं लक्ष्य कर गसबाद नम्बर दिया मैं शुना पासी जीतु जी राष्ट्रीय घाईपथ तो यह सम्प्रसारण हम हम फोर लेन नहले सिक्स लेन एने हम और जार कारण गसबा कटिव मैं कथा जी मैं शुनी मैं नजान ये सचा ने मिसा कि शुनार मैं खूब शंकित मैं आज कथा कब विचार राष्ट्रीय घाईपथर जड़ित जी नेशनल हाईवे अथॉरिटी आज जाते क्या गसखिन रक्षा पारे कारण बृहत आकार आपुरुगिया गसबूर कृष्णचूड़ा राधाचूड़ा बटगस जीखिन आपुरुगिया गस एश एश बीस बसिया गसखिन एने गस एजोपा रुई मिली डांगर करातो आज कारण खूब एटा डांगर कथा आमी निजे खेतिर लगत जड़ित और देखा पाइछो केनेके उर्वरा शक्ति माटिर कमी गैछे साधारण शाक पाचलि करातो प्रत्याहवान होइ आहिछे सेकारणे मय आरु एजोपा बृहत गसे जी एजोपा गस डांगर हुवार कारणे হয়তো পঞ্চাশ বছর লাগি যায় গতিকে এনেকুয়া গস এজোপা কাটি দিয়ার পিছত এজোপা সরু গস পুলি যদি আমি রুই দিও সেই পুলি সরু পুলি গস কেজোপাই ইয়ার যে ক্ষতিপূরণ যে বৃহৎ ক্ষতি হব হেতু জানো পূরণ করিব পারিব হেতুয়ে আসলে প্রশ্নটো হয় আৰু মই আমি দেখো যে কেনেকে ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত এটা ডিভাইডাৰ থাকে তাতে কিছুমান গছপুলি ৰুই দিয়ে গছ আমি দেখা পাওঁ তেনেকে মই জাস্ট মই কব বিচাৰিছো যে যদি কিবা ধৰণে এনেকুৱাকে ডিভাইডাৰ কৰি এই গছখিনি ৰক্ষা কৰিব পৰা যায় আৰু খুব ভাল কথা যদি তেওঁলোকে তেনেকে ভাবিছে যদি অলরেডি তেওঁলোকে ভাবিছে হেতু খুব সুখৰ কথা হ'ব আৰু তেনেকে যদি ডিভাইডাৰৰ নিচিনা আমাৰ আপুৰুগিয়া ডাঙৰ বৃহত গছকেজোপা ৰক্ষা কৰিব পৰা যায় হেতু কাৰণে মই ভাবো যে ন্যাশনাল হাইৱে অথৰিটি কাৰণেও এটা সুন্দৰ নিদৰ্শন হ'ব আমাৰ সকলোৱে আমি ভাল পাম হেতু কাৰণে মই আশা কৰিলো দেখিবলে কেনেকুৱা দেখিলে কেনেকুৱা ধৰণৰ এটা অনুভৱ হয় আৰু মইটো এনেকুৱা ভাবো এই গছবিলাক আমাৰ নিজৰ এটা ঐতিহ্যৰ নিচিনা আমাৰ যেনেকে আমি মিউজিয়ামত বহুত দেখা পাওঁ আমাৰ এনেকুৱা এটা অৱস্থা আহিব নালাগে যে ভৱিষ্যত প্ৰজন্মই এই গছবিলাক মানে আমি মিউজিয়ামত সজাব লগাৰ নিচিনা যাতে অৱস্থা এটা নাহে আৰু আমাৰ নতুন প্ৰজন্মই যাতে এই গছবিলাক সদায় দেখা পায় এনেকুৱা গছ কাটিলে বেয়া লাগিব আৰু আমাৰ ল'ৰা ছোৱালীও দেখা নাপাব এনেকুৱা ডাঙৰ গছ নোৱাৰে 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 আমিয়ে পুতিছো হলেও আমাৰ এনে ডাঙৰ নহয় এনে ডাঙৰ গছ নহব আৰু কেনেকুৱা লগা হব গোটেই গছ কাটিলে মৰালি আন হব মৰালি বুলি যে কয় এনেকুৱা আন হব মুকাল মুকাল হৈ যাব মৰালি।